আজি আমি বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰী যিবিলাক বিভিন্ন সময়ত আমি জব্দ কৰিছিলোঁ বিভিন্ন থানাত ৰুজু হৈ থকা মুকলদমাৰ ভিত্তিত বিচাৰাধীন আছিলে তাৰপাছত অনাৰেবল সন্মানীয় আদালতৰ নিৰ্দেশ আদালতৰ আদেশ মৰ্মে আমি সেই যিখিনি নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিছিলোঁ আৰু বিচাৰ প্ৰক্ৰিয়া শেষ হোৱাৰ পাছত সেইখিনি আমি তেওঁলোকৰ অনাৰেবল ক'ৰ্টৰ আদেশ মৰ্মে আমি সেইখিনি আজি ডিছপ'জ কৰিছোঁ আৰু ইয়াৰ আমাৰ যি চি আই টি ডিপাৰ্টমেণ্ট আছে চি আই টি ডিপাৰ্টমেণ্টৰ আমাৰ ডাইৰেকশ্যনৰ মতে আমি এই গোটেই সামগ্ৰীখিনি যিখিনি আমাৰ বিভিন্ন থানাত পৰি আছিলে সেই সকলোখিনি আমি আজি ডিছপ'জ অফ কৰিছোঁ আমাৰ লগত এন চি বি মেম্বাৰ আছে আমাৰ লগত এক্সাইজ ডিপাৰ্টমেণ্টৰ মানুহ আছে আমাৰ হেল্থ ডিপাৰ্টমেণ্টৰ মানুহ আছে সকলোৱে মেম্বাৰ আৰু আজি আমি সেইখিনি সামগ্ৰী আমি ইয়াত জব্দ কৰিছোঁ আৰু যিখিনি যিখিনি সামগ্ৰী আমি ডিছপ'জ কৰিছোঁ আৰু এইখিনি যিখিনি এই যিটো দহন কাৰ্যসূচী আছে এই দহন কাৰ্যসূচী যিখিনি নিচাযুক্ত সামগ্ৰী আমি আজি দহন কৰিছোঁ সেইখিনি সামগ্ৰীৰ প্ৰায় বজাৰ মূল্য আপোনালোকে দেখিছে যে এইখিনি বজাৰ মূল্য প্ৰায় এক হাজাৰ কোটি টকা হ'ব কিন্তু আমাৰ যি এজ পাৰ অফিচিয়েল আমাৰ যিখিনি কেলকুলেশ্যন আছে সেইমতে ইয়াৰ মূল্য প্ৰায় তিনিশ কোটির হব হবখিনে আমি কেলকুলেশন করছো আর ইয়ার চোরাং বাজারত ইয়ার মূল্য কিন্তু ইয়াতকি বহুত ওপৰত যাব আর সেই কারণে ইয়াক আমি আমার যে চোরাং মূল্য বাজারের মূল্য আমি যদি স্থিরাং করেছো সেইমতে এই পারে প্রায় এক হাজার কোটি টকারও অধিক হব পাৰে